মাছ আকাশত বিপৰ্যয়, বিমান কৰ্মীৰ অক্ষমনীয় ভুল, কথম্পি ৰক্ষা পৰিল 166 গৰাকী যাত্ৰী। বৃহস্পতিবাৰে পুৱা প্ৰায় 6 বজাত মুম্বাইৰ পৰা জয়পুৰ অভিমুখে ৰাওনা হৈছিল জেট এয়াৰৱেজৰ বোয়িং 737 বিমানখন। কিন্তু উৰণৰ কিছু সময়ৰ পিছতেই যাত্ৰীসকলে শ্বাস প্ৰশ্বাস সমস্যা অনুভৱ কৰিবলৈ লয়। 30 গৰাকী যাত্ৰীৰ নাক আৰু কাণেৰে ৰক্তক্ষৰণ হোৱাত অসুস্থ হৈ পৰে। যাত্ৰীসকলক অক্সিজেন মাস্ক দিয়া সত্ত্বেও লাভ নহ'ল। জৰুৰীভাৱে বিমানখন উভতাই আনি মুম্বাই বিমানবন্দৰত অৱতৰণ কৰোৱা হয়। তাতেই চলে অসুস্থ যাত্ৰীসকলৰ চিকিৎসা। কেমেৰাৰ সন্মুখত এজন যাত্ৰীয়ে বৰ্ণনা কৰে সেই ভয়াৱহ মুহূৰ্তৰ বৰ্ণনা। आज सुबह 5:55 की जेट एयरवेज की 9W0697 फ्लाइट जो के बॉम्बे से जयपुर जा रही थी, ये फ्लाइट टेक ऑफ होने के बाद शुरू में ही इसमें एयर कंडीशन सिस्टम पहले डाउन हो गया और उसके बाद उसका जो एयर प्रेशर सिस्टम था वो डाउन होने के वजह से तुरंत ऑक्सीजन मास्क नीचे आ गए और पैसेंजर्स को कहा गया कि आप सब ऑक्सीजन मास्क से सांस लेना चालू रखें। और ये एक ऐसी स्थिति थी कि बहुत सारे लोग उसमें दिक्कत महसूस कर रहे थे, कुछ लोगों को नाक से ब्लीडिंग भी हुआ और सांस लेने में बहुत दिक्कत हो रही थी, सर में बहुत प्रेशर हो रहा था। और करीब 1 घंटे के बाद ये फ्लाइट फिर से बॉम्बे में इन्होंने लैंड करवाई और कहा गया कि हम आपको दूसरी फ्लाइट में भेजेंगे। और आप मेरे पीछे देख सकते हैं कि अभी भी लोग लाइन में खड़े हैं। কিন্তু কিহৰ বাবে ঘটিল এই বিপৰ্যয়? বিমানৰ প্ৰেছাৰ নিয়ন্ত্ৰণৰ ছুইচ অন কৰিবলৈ পাহৰিলে বিমান কৰ্মীয়ে, তাৰ বাবেই কেবিন প্ৰেছাৰ কমি গৈ এই বিপৰ্যয় হ'ল। জেট এয়াৰৱেজ কৰ্তৃপক্ষই তৎকালীনভাৱে অভিযুক্ত বিমান কৰ্মীক বৰ্খাস্ত কৰিছে। এয়াৰক্ৰাফ্ট এক্সিডেণ্ট ইনভেষ্টিগেশ্যন ব্যুৰোৱে ইতিমধ্যেই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। কিন্তু এই ঘটনাই একাংশ বিমান কৰ্মীৰ দায়িত্ব জ্ঞান সন্দৰ্ভতো প্ৰশ্নৰ অৱতাৰণা কৰিছে। নিউজ ডেস্ক, প্ৰতিদিন টাইম।